নিতুমণি শইকীয়াৰ প্ৰাক্তন পত্নী স্মৃতিৰেখা ভূঞাৰ কন্যাই গৌৰৱ কঢ়িয়াই আনিলে অসমলৈ। পুনৰ অসমলৈ গৌৰৱ কঢ়িয়াই আনিলে স্মৃতিৰেখা ভূঞাৰ জীয়ৰী আশ্ৰমিকাই। অসমবাসীয়ে শুভেচ্ছাৰে উপচাই পেলাইছে স্মৃতিৰেখা ভূঞাৰ কন্যা আশ্ৰমিকাক। পোনপ্ৰথমে আমিও আমাৰ চেনেলৰ পৰা কণমানি আশ্ৰমিকাক যাচিলোঁ আন্তৰিক শুভেচ্ছা। স্মৃতিৰেখা ভূঞাই কয় যে এয়া মোৰ কন্যাৰ প্ৰতিভা, তাইৰ যত্নৰ বাবেই সফলতা প্ৰাপ্তি হৈছে। নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোক সকলোকে আন্তৰিক স্বাগতম জনাইছোঁ আমাৰ চেনেলৰ অন্য এটা নতুন ভিডিঅ'লৈ। তেন্তে আহক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। আপোনালোকে আশীৰ্বাদ কৰিব। এটা বিশেষ পোষ্টৰ জৰিয়তে স্মৃতিৰেখা ভূঞাই জনাই যে প্ৰথমবাৰৰ বাবে নিজে কৰিঅগ্ৰাফি কৰি মঞ্চত নৃত্য পৰিৱেশন। কৰিঅগ্ৰাফি কৰিব পৰা নৃত্য জ্ঞান আশ্ৰমিকাৰ হোৱা নাই, কিন্তু মনে প্ৰাণে নাচি ভাল পায় কাৰণেই কিবাকিবি যত্ন কৰি থাকে তাই। লাচিত আৰু মূলা গাভৰুৰ চৰিত্ৰ দুটাৰ আধাৰত তথা দুটা পৰিচিত গানত এটা সিজনীমূলক নৃত্য, ভুল ভ্ৰান্তি থাকিবই, কিছু সংশোধন কৰিবলগীয়াও আছে। এইদৰে অসমৰ জনপ্ৰিয় সাংবাদিক তথা প্ৰতিদিন টাইমৰ মুখ্য সম্পাদক নিতুমণি শইকীয়াদেৱৰ প্ৰাক্তন পত্নী স্মৃতিৰেখা ভূঞাৰ এটা বিশেষ পোষ্ট, য'ত স্মৃতিৰেখা ভূঞাই লিখিছে যে কণমণি আশ্ৰমিকাই নৃত্য কৰি তথা এটা বিশেষ পৰিচিত লাচিত আৰু মূলা গাভৰুৰ অসমৰ গৌৰৱ, তেওঁলোকৰ সিজনীমূলক নৃত্যত নৃত্য কৰা দেখা গৈছে। কয় যে এয়া আশ্ৰমিকাৰ নিজৰ যত্ন আৰু প্ৰতিভাৰ বাবেই সকলো সম্ভৱ হৈছে। ভিডিঅ'টো আছিল ইমানেই। যদি আপোনালোকে চাই ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ, আৰু যদি নতুনকৈ আমাৰ চেনেলটো চাই আছে প্লিজ ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব বুলি আশা ৰাখিলোঁ। ধন্যবাদ।